নিশ্চয়কৈ কলেজীয়া ছাত্ৰীক আচলতে ছুৰীঘাত কৰা ঘটনাই সমগ্ৰ মৰিগাঁও জিলাতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু সেইখিনি সময়ত আমি আজি উপস্থিত হৈছোঁ মৰিগাঁও অসামৰিক চিকিৎসালয়, য'ত আচলতে ছাত্ৰীগৰাকী চিকিৎসাধীন হৈ আছে। আৰু আমি পোনপটীয়াকৈ দেখাবলৈ বিচাৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক, আচলতে এইগৰাকী সেইগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীক কলেজলৈ আহি থকা অৱস্থাত আচলতে ছুৰীঘাত কৰে দুটা দুৰ্বৃত্ত, আৰু দুৰ্বৃত্তই ছুৰীঘাত কৰি আচলতে পলায়ন কৰে। আৰু এতিয়া বৰ্তমান চিকিৎসাধীন হৈ আছে, আৰু আমাক চিকিৎসকে জানিবলৈ দিয়া অনুসৰি বৰ্তমান ছাত্ৰীগৰাকী সংকটমুক্ত আৰু খুব সম্ভৱ কালিলৈ বা পৰহিলৈ ঘৰলৈ যাব দিব। কিন্তু কথা হ'ল আচলতে এনেদৰে কলেজীয়া ছাত্ৰীৰ ওপৰত আক্ৰমণ এইটোৱে এটা বৰ গ্ৰহণযোগ্য কাম নহয়। মই ছাত্ৰীগৰাকীক জানিবলৈ চেষ্টা কৰিম। সন্দীপ, তুমি কেইমান বজাত আহিছিলা আৰু কি হৈছিল তোমাৰ? মই ৰাতিপুৱা ঘৰৰ পৰা খুব বেছি 8:35-40 এনেকুৱা মানত ঘৰৰ পৰা ওলাইছোঁ। তাৰপৰা ঘৰৰ ফ্ৰণ্টৰ পৰা গাড়ীত উঠিছিলোঁ ভাইটি এজনৰ সৈতে, মোৰ নিজৰ দাদাৰ ল'ৰা। তাৰপিছত তাক নমালোঁ মণিকাঞ্চন বিদ্যা মন্দিৰত। তাৰপিছত সেই ড্ৰাইভাৰটোৱে ক'লে, কওঁ ভণ্টি, কওঁ মই তোমাৰ এজন ছোৱালীকে লৈ কেনেকৈ যাম, এজন পেচেণ্টকে, কওঁ তুমি বেলেগ এখনতে যোৱা। মই ক'লোঁ ঠিকে আছে দাদা, হ'ব। তাৰপিছতে ক'লে অঁ ঠিক আছে দিয়া নহ'লে। তাৰপিছত সেইফালে জালুকুটিৰ ফালৰ পৰা এজন আহিছে টুমটুম। তাৰপিছত মই সেইখনত উঠিলোঁ, তাতে দুজন ল'ৰা উঠিছিলে। তাৰপিছত আহিলোঁ বৰিগাঁও তিনিআলিত। মোক কৈছে, কয় ভণ্টি, কয় অলপ আগত ছোৱালী দুজনী আছে, মই তাৰপৰা উঠাম ছোৱালী দুজনী, কয় এই দুজন ল'ৰা দুজন নামিব। মই কৈছোঁ ঠিকে আছে। কয় কি, মই সুধিছোঁ কিমান দেৰি হ'ব, মোৰ বোলো হেৰি আছে, ক্লাছ আছে। কয় অকল অলপ দেৰি হ'ব, কয় তুমি বহা 15-20 মিনিটমান। তাৰপিছত মই কৈছোঁ ঠিকে আছে। তাৰপিছত এনেকৈ কৰি ভিতৰলৈ সোমাই লৈ গ'ল। সোমাই লৈ গৈ কিনি হেৰি কৰিছে মছজিদটো পাৰ হৈ গৈছে, সেইখিনিলৈ গম পাইছোঁ আৰু মই। তাৰপিছত মই দাদা হেৰি ড্ৰাইভাৰজনক সুধিছোঁ, দাদা আপুনি ইমান দূৰলৈ আহিছে আৰু ক'লৈ গৈ আছেনো? তাৰপিছত দাদাজনে একো মাতি অনাৰ পিছত ল'ৰা দুজনে মোৰ মুখত টিপা মাৰি ধৰিছে আৰু কিবা হানিছে মোক, মই গম পোৱা নাই। তাৰপিছত মই বহুত মানে জোৰ জবস্তি কৰিছোঁ সিহঁতৰ লগত, সিহঁতে বহুত জোৰ জবস্তি কৰিছে। তাৰপিছত এজনে মুখত টিপা মাৰি ধৰিছে আৰু বাকীকেইজনে মানে হাতে ভৰিয়ে ধৰিছে। তাৰপিছত অলপ আগত গম পাইছোঁ ফিল্ড এখনৰ ওচৰ পাইছোঁগৈ, সেইখিনি পৰা মই জাপ মাৰি দিছোঁ গাড়ীৰ পৰা, মানে সিহঁতক গতিয়া মাৰি দি মই জাপ মাৰি দিছোঁগৈ। সেইখিনিত কোনো মানুহ নাছিলে। তাৰপিছত ল'ৰাটোতো মাস্ক মাৰি আছিলে, ড্ৰাইভাৰটো যদি দেখোঁ মই চিনি পাম। তাৰপিছত সেইখিনিৰ পৰা মই আৰু গম নাপাওঁ, মোৰ এজন ড্ৰাইভাৰে লৈ আহিছে ইয়ালে। তাৰপিছৰ পৰা মই আৰু গম নাপাওঁ। আৰু ঘটনা আচলতে ৰহস্যৰ আৱৰ্তত, কিয়নো যেতিয়া নেকি আৰক্ষী তদন্ত সম্পূৰ্ণ হ'ব তেতিয়াহে আমি গম পাম প্ৰকৃত ঘটনা। আৰু এজন আমাৰ বন্ধু আছে, তেওঁৰ পৰা জানিবলৈ বিচাৰিম আচলতে সমগ্ৰ ঘটনাটো কি কাৰণত ঘটিব পাৰে বুলি আপুনি শুনে। সমগ্ৰ ঘটনাটো কি কাৰণে ঘটি এতিয়ালৈকেতো একো কথা গম পোৱা যোৱা নাই বৰ্তমানলৈকে। কিন্তু যিটো ঘটনা হৈছে এইটো কিন্তু গ্ৰহণযোগ্য নহয় আচলতে। আৰু ইয়াৰ ওপৰত প্ৰশাসনে এটাই বিচাৰিম যে প্ৰশাসনে ইয়াৰ ওপৰত উচিত তদন্ত কৰক, উচিত দোষীয়ে উচিত শাস্তি পাওক। আৰু যিটো হৈছে আগলৈকে কাৰো লগত নহওক, কলেজীয়া ছাত্ৰীৰ লগত যিটো মানে বৰ্তমান সময়ত যিটো ঘটনা পৰিলক্ষিত হৈছে, এনে ঘটনা যাতে কলেজীয়া ছাত্ৰীৰ লগত দ্বিতীয়বাৰ নহওক তাৰ বাবে প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰক্ষীৰ লগত এতিয়া যোগাযোগ হৈছে, আৰক্ষীক জনোৱা হৈছে? হয়, আৰক্ষীক এতিয়ালৈকে আৰক্ষী থানালৈকে যোৱা হৈছে, কিন্তু আৰক্ষীৰ লগত এতিয়া আপোনাৰ এজাহাৰখন দিয়া গৈছে। ইয়াৰ পিছত পিছৰ পৰ্যায়ে আৰক্ষীয়ে কি তদন্ত কৰে কি কৰে সেইটো আৰক্ষীয়ে বিচাৰিছে। আপোনালোকৰ দাবী থাকিব যে মানে আমাৰ দাবী এইটোৱে যে কি বুলি কয় আপোনাৰ ক্ষিপ্ৰতাৰে আপোনাৰ দুখীয়া তদন্ত হওক, দুখীয়া উচিত শাস্তি পাওক। নিশ্চয়কৈ নিশ্চয়কৈ আচলতে এনেদৰে যি ঘটনা সংঘটিত হ'ল মৰিগাঁও কলেজীয়া ছাত্ৰীক এনেদৰে বাটত আচলতে আগুচি ছুৰীঘাত কৰা হ'ল, তাৰপিছত আচলতে পৰিয়াল আৰু যিসকল সম্পৰ্কীয় লোক তেখেতসকলে উচিত তদন্ত বিচাৰিছে, আৰু যি দুৰ্বৃত্ত এই দুৰ্বৃত্তক ধৰি আচলতে উচিত শাস্তি প্ৰদানৰ দাবী তুলিছে এই ছাত্ৰীগৰাকীৰ পৰিয়ালবৰ্গই।